ডাঙৰ খবৰ আমি চলাইছো ইতিমধ্যে বাল্য বিবাহ বিৰোধী অভিযান যে আৰম্ভ হৈছে সেয়া সকলোৱে গম পাইছে তিনি হাজাৰ অবৈধ স্বামীৰ বিৰুদ্ধে যে তালিকা প্ৰস্তুত হৈছে সেই কথা সকলোৱে গম পাইছে সমান্তৰালকৈ এটা বিগ আপডেট এই মুহূৰ্তত আমি দিব বিচাৰিছো সেয়া হৈছে কাজী পূজাৰীৰ তালিকা হয় আপুনি ঠিকে শুনিছে যিগৰাকী কাজীয়ে নিকাখন সম্পন্ন কৰিছে বা যিগৰাকী পুৰোহিত বা পণ্ডিতে এখন হিন্দু বিবাহ সম্পন্ন কৰিছে তেওঁকো ধৰা হ'ব কাৰণ বাল্য বিবাহ কৰাই দিয়া কাজীগৰাকী আৰু পূজাৰীগৰাকীও সমানে দায়ী সমান্তৰালকৈ যিখন সমাজে তেওঁলোকক স্বীকৃতি দিছে আৰু যিগৰাকী পিতৃ মাতৃয়ে এই বাল্য বিবাহখন কৰাইছে তেওঁলোককো ধৰা হ'ব আৰু আৰক্ষীৰ হাতত বিশেষ তালিকা ইতিমধ্যে আহি পৰিছে লৈ আহিছো আপডেট এই মুহূৰ্তৰ খবৰ বিগ আপডেট কাজী পূজাৰী সকলো সাৱধান এই মুহূৰ্তত বাল্য বিবাহ কৰোৱা কাজী পূজাৰীৰ তালিকা লৈ অভিযান চলাইছে আৰক্ষীয়ে আৰু আৰক্ষীয়ে ইতিমধ্যে অভিযান প্ৰতিটো প্ৰান্তত চলাইছে হাৰি নাযাব কোনো এগৰাকী কাজী পূজাৰী কেইগৰাকীয়ে এতিয়া পলাবলৈ বাধ্য হ'ব কাৰণ তেওঁলোকক ধৰা হ'ব যিকোনো মুহূৰ্তত হাইলাকান্দিত ষোল্লটা ভুৱা কাজী কলায়ত্ব কৰিছে আৰক্ষীয়ে আৰক্ষীয়ে বৰ্তমান চুকে কোণে অভিযান চলাই আছে প্ৰতিটো প্ৰান্তত অবৈধ কাজীসকলকো ধৰা হ'ব ঘৰে ঘৰে চুকে কোণে বিচাৰি উলিয়াব বাল্য বিবাহ কৰোৱা কাজী আৰু পূজাৰী যিসকল কাজীয়ে অবৈধ বিবাহ সম্পন্ন কৰিছে তেওঁলোককো ধৰা হ'ব আৰু হাইলাকান্দি আৰক্ষীয়ে তালিকা প্ৰস্তুত কৰিছে কাজীৰ বিৰুদ্ধে অভিযান ইতিমধ্যে আৰম্ভ কৰিছে সোতৰগৰাকীকৈ কাজী গ্ৰেপ্তাৰ হৈছে আৰক্ষীৰ হাতত আৰু আৰক্ষীয়ে দীঘলীয়া এখন তালিকা প্ৰস্তুত কৰিছে যিখন তালিকাত আছে বাল্য বিবাহ সম্পন্ন কৰোৱা কাজী আৰু পূজাৰীৰ নাম ভুৱা কাজীয়ে নাবালিকাৰ বিয়া সম্পন্ন কৰাব নোৱাৰিব হাইলাকান্দি সদৰ থানা অঞ্চলৰ পৰা দুগৰাকী ভুৱা কাজী গ্ৰেপ্তাৰ হৈছে যিকেইগৰাকীয়ে নিজকে কাজী বুলি কৈছিল কিন্তু সঁচা অৰ্থত তেওঁলোক কাজী নহয় বুলি পাছত গম পোৱা গৈছে আৰু পাঁচগ্ৰামত এজন আলগাপুৰত এজনক দুজনক গ্ৰেপ্তাৰ কৰা হৈছে লালাত ছজন আৰু কাটলিচেৰাত দুজন ৰামনাথপুৰত দুজনকৈ কাজীক গ্ৰেপ্তাৰ কৰা হৈছে বুলি এই মুহূৰ্তত আমি খবৰ লাভ কৰিছোঁ ইফালে বিদায়পুৰ থানা অঞ্চলৰ পৰা এক ভুৱা কাজীক কৰায়ত্ব কৰা হৈছে ভুৱা কাজী মানে আপুনি নিশ্চয় বুজিব পাৰিছে যিগৰাকী আচলতে কাজী হোৱাৰ কাবিলিয়ত নাই কিন্তু নিজকে কাজী বুলি কৈ তেওঁ নিকাখন সম্পন্ন কৰাইছে তেওঁক ধৰিছে বাল্য বিবাহ কৰোৱা কাজী পূজাৰী সাৰি নাযাব আৰু কোনো এগৰাকী কাজী পূজাৰী এতিয়া সাৰি নাযাব যিগৰাকীয়ে বাল্য বিবাহ সম্পন্ন কৰাইছে আমি ইতিমধ্যে উল্লেখ কৰিছোঁ নাবালিকা বিয়া কৰোৱা যিগৰাকী কাজী থাকে বিয়া এখন সম্পন্ন কৰিবলৈ যিগৰাকী নিকাহ সম্পন্ন কৰিবলৈ যিগৰাকী কাজী থাকে কাজী হ'বৰ বাবে যিখিনি কাবিলিয়ত লাগে সেইখিনি কাবিলিয়ত যদি তেওঁৰ নাই কাজী এগৰাকীয়ে বুজি পাব লাগে যে এগৰাকী নাবালিকাক বিয়া দিব নোৱাৰি আৰু নাবালিকা এগৰাকী বিয়া গাত পাতিবৰ বাবে এখন নিকাহ সম্পন্ন কৰিবৰ বাবে যে তেওঁক যদি নিকাহখন সম্পন্ন কৰিবলৈ মাতি অনা হৈছে তেনেহ'লে সেই ক্ষেত্ৰত তেওঁ অপোজ কৰিব লাগিছিল কিন্তু যদি তেওঁ সেই নিকাহখন কৰাই দিছে তেওঁ এগৰাকী ভুৱা কাজী আৰু সোতৰগৰাকীকৈ ভুৱা কাজীৰ লিষ্ট হাইলাকান্দি আৰক্ষীৰ হাতত আছে ভুৱা কাজীয়ে নাবালিকাৰ বিয়া সম্পন্ন কৰাৰ অভিযোগ উত্থাপিত হৈছে আৰু তাৰ পাছতে সেই তালিকা প্ৰস্তুত কৰিছে আৰক্ষীয়ে হাইলাকান্দি সদৰ থানা অঞ্চলৰ পৰা দুগৰাকীকৈ ভুৱা কাজীক এই মুহূৰ্তত ধৰা হৈছে বুলি আমি খবৰ লাভ কৰিছোঁ ইফালে পাঁচগ্ৰামত এজন আলগাপুৰ থানাত দুজনক গ্ৰেপ্তাৰ কৰা হৈছে বুলি এই মুহূৰ্তত আমি খবৰ লাভ কৰিছোঁ সমান্তৰালকৈ আৰক্ষীয়ে চুকে কোণে এনেকুৱা ভুৱা কাজী এতিয়া বিচাৰি ফুৰিছে লালাত দুজন কাটিচেৰাত দুজন ৰামনাথপুৰত দুজনক বৰ্তমান গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে আৰক্ষী বিলাইপুৰ থানা অঞ্চলৰ পৰা এক ভুৱা কাজী কৰায়ত্ব কৰিছে আৰক্ষীয়ে কাৰণ সেইগৰাকী কাজীয়ে নিজকে কাজী বুলি কৈ বিয়াখন সম্পন্ন কৰিছে কিন্তু তেওঁ সঁচা অৰ্থত কাজী নাছিল বাল্য বিবাহ কৰোৱা কাজী পূজাৰীৰ তালিকা লৈ এতিয়া আৰক্ষীয়ে অভিযান চলাইছে আমি বাৰে বাৰে উল্লেখ কৰিছোঁ যিগৰাকী নাবালিকাই ভৱিষ্যতৰ সপোন দেখিব লাগে পখিলা খেদা বয়সত তেওঁ যদি বিয়া পাতিবলগীয়া হয় কাৰোবাৰ বোৱাৰী কাৰোবাৰ মাতৃ হ'বলগীয়া হয় সন্তানৰ বোজা কঢ়িয়াবলগীয়া হয় ভাবক অনুমান কৰক ষোল্ল বছৰ নহওঁতেও যদি এগৰাকী নাবালিকা সন্তানৰ মাতৃ হ'বলগীয়া হয় তেনেহ'লে এয়া সমাজৰ বাবে ব্যাধি আৰু এই ব্যাধি সমাজৰ পৰা নোহোৱা কৰিব লাগিব আৰু 2026 পৰ্যন্ত বাল্য বিবাহ শূন্য কৰিব লাগিব অসমত অসমত বাল্য বিবাহ শূন্য নোহোৱালৈকে এই অভিযান চলি থাকিব কেৱল অবৈধ স্বামীসকলক নহয় বাল্য বিবাহ এখন কৰোৱাৰ সময়ত নাবালিকাগৰাকীৰ পিতৃ মাতৃও সমানেই জগৰীয়া আৰু যিগৰাকী কাজীয়ে নিকাখন সম্পন্ন কৰিছে তেওঁ সমানেই জগৰীয়া গতিকে তেওঁকো ধৰা হ'ব এয়া কাজী গ্ৰেপ্তাৰ হৈছে আমি দেখুৱাইছোঁ শেহতীয়া দৃশ্যাংশ বিলাইপুৰ থানা অঞ্চলৰ পৰা এক ভুৱা কাজী কৰায়ত্ব কৰা হৈছে সোতৰটাকৈ ভুৱা কাজীৰ লিষ্ট হাইলাকান্দি আৰক্ষীৰ হাতত আছে সমান্তৰালকৈ ধুবুৰী আৰক্ষীয়ে বিশেষ লিষ্ট সাজু কৰিছে বুলি জানিব পৰা গৈছে ধুবুৰী আৰক্ষীৰ হাততো আছে বহু ভুৱা কাজীৰ নাম যিকেইগৰাকী কাজীয়ে নিকাহ সম্পন্ন কৰিছিল তেওঁলোকৰ নাম আছে সমান্তৰালকৈ বৰপেটাতো বিশেষ লিষ্ট প্ৰস্তুত কৰা হৈছে সমান্তৰালকৈ লিষ্ট প্ৰস্তুত কৰা হৈছে মৰিগাঁৱত মুঠৰ পৰা প্ৰতিখন জিলাত এতিয়া কাজীৰ লিষ্ট প্ৰস্তুত কৰা হৈছে তিনি হাজাৰ অবৈধ স্বামীৰ লিষ্ট সাজু কৰাৰ পাছত এইবাৰ লিষ্ট আহিছে কাজীৰ নামত লিষ্ট আহিছে পুৰোহিত পণ্ডিতৰ নামত হিন্দু বিবাহ এখন কৰোৱাৰ সময়ত যদি পুৰোহিত পণ্ডিতগৰাকীয়ে সেই কাম কৰিছে বাল্য বিবাহ সম্পন্ন কৰাইছে তেওঁকো ধৰা হ'ব গ্ৰেপ্তাৰ কৰা হ'ব আইনী প্ৰক্ৰিয়াৰে তেওঁৰ বৰ্তমান জেল খাটিব লাগিব সমান্তৰালকৈ পক্সো আইনৰ অধীনত এই ন্যায়িক প্ৰক্ৰিয়া চলিব পাঁচগ্ৰামত এজন আলগাপুৰ থানাৰ পৰা অঞ্চলৰ পৰা দুজনক গ্ৰেপ্তাৰ কৰা হৈছে লালাত ছজন কাটলিচেৰাত দুজন ৰামনাথপুৰত দুজনক গ্ৰেপ্তাৰ কৰা হৈছে এয়া শেহতীয়া দৃশ্য বিলাইপুৰ থানা অঞ্চলৰ পৰা এক ভুৱা কাজী কৰায়ত্ব কৰা হৈছে
মুঠৰ ওপৰত হাইলাকান্দি 17 টাকৈ ভুয়া কাজিৰ নাম আছে বুলি জানিব পৰা গৈছে। ধুবুৰী আৰক্ষী বৰ্তমান লিষ্ট সাজু কৰিছে। ধুবুৰী আৰক্ষী লিষ্ট বিচাৰিছে। বৰ্তমান সমগ্র ধুবুৰীত যিমান ভুয়া কাজি আছে, যিমান ভুয়া পুৰুষী পণ্ডিত আছে, সকলোকে ধৰা হ'ব। হাইলাকান্দিত 16টা ভুয়া কাজি কৰায়ত্ত কৰিছে আৰক্ষী। ঘৰে ঘৰে চুকে কোণে বিচাৰি উলিয়াব বাল্য বিবাহ কৰোৱা কাজি পূজাৰী। মুঠৰ ওপৰত নিকাহ সম্পন্ন কৰিবলৈ কাজিগৰাকী আহোঁতে চাব লাগিব কাজিয়ে যে ছোৱালীৰ বয়স কিমান হৈছে। বোলে 16 বছৰ নহ'ব, সেইখন নিকাহ সম্পন্ন কৰাব নালাগে কাজিগৰাকী। কাজিগৰাকীয়ে চাব লাগিব ছোৱালীৰ বয়স 18 বছৰ হৈছেনে বোলে হৈছে, তেতিয়াহে তেওঁ নিকাহখন পঢ়াব লাগিব। কিন্তু নিকাহ পাঠ কৰোৱাৰ পূৰ্বে যদি কাজিগৰাকীয়ে চাই নলয় যে কিমান বয়স হৈছে ছোৱালীগৰাকীৰ, সেই ক্ষেত্ৰত কিন্তু কাজিগৰাকী এতিয়া বিপদত পৰিব। ইছলাম এক্টৰ অধীনত যিহেতু ছোৱালীৰ বয়স যথেষ্ট কম হলেও বিয়া পাতিব পাৰি, কিন্তু সেই এক্ট এতিয়া নচলিব। কাৰণ বাল্য বিবাহ বিৰোধী অভিযানে কৈছে, সম্পূৰ্ণৰূপে পক্সো আইনখনে কৈছে যে 16 বছৰ বয়সতে কোনো এগৰাকী নাবালিকা বিয়াত বহিব নোৱাৰিব। 18 বছৰ বয়স নোহোৱালৈকে এগৰাকী নাবালিকা বিয়াত বহিব নোৱাৰিব। সেয়া সামাজিক ব্যাধি আৰু সম্পূৰ্ণৰূপে এৰিয়া বেআইনী। গতিকে বাল্য বিবাহ কৰোৱা কাজি পূজাৰী সাৱধান। বিয়াখন সম্পন্ন কৰিবলৈ যাওঁতে, কাজিগৰাকীয়ে নিকাহ পাঠ কৰিবলৈ যাওঁতে পুৰুষী পণ্ডিত এগৰাকীয়ে বিয়াখন হোমৰ গুৰিত বহুৱাৰ পূৰ্বে সুধি ল'ব কইনাৰ বয়স কিমান হৈছে, সুধি ল'ব দৰাৰ বয়স কিমান হৈছে। দৰাৰ বয়স যদি 21 বছৰ আৰু কইনাৰ বয়স যদি 18 বছৰ হৈছে, তেতিয়াহে আপুনি নিকাহখন পঢ়িব বা বিয়াখন সম্পন্ন কৰিব। কাৰণ এতিয়া কাজি আৰু পূজাৰী বিপদত পৰিব। কাৰণ 3000 অবৈধ স্বামীৰ লিষ্ট সাজু কৰাৰ পাছত আৰক্ষীয়ে এতিয়া লিষ্ট সাজু কৰিছে অবৈধ কাজি পূজাৰীৰ। যিকেইগৰাকী কাজি পূজাৰীয়ে বাল্য বিবাহ সম্পন্ন কৰাইছিল তেওঁলোকক এতিয়া ধৰা হ'ব বুলি জানিব পৰা গৈছে। তেওঁলোকক সোধা হ'ব যে কি যুক্তিত আপুনি নিকাহখন কৰালে, কি যুক্তিত আপুনি এগৰাকী নাবালিকাৰ নিকাহ কৰাই দিলে, এইটোতো সম্পূৰ্ণ বেআইনী। গতিকে জবাবদিহি হ'ব লাগিব এতিয়া কাজিসকল। এয়া কাজি গ্ৰেপ্তাৰ হৈছে। আমি দেখুৱাইছোঁ শেহতীয়া দৃশ্য, কোনো এগৰাকী কাজি হাৰি নাযাব। যিমান অবৈধ স্বামী আছে তেওঁলোকক ধৰা হ'ব। ঘৰে ঘৰে চোতালে চোতালে অভিযান চলিব। নিশা হ'লে বিশেষ অভিযান আৰক্ষীয়ে চলাব বুলি জানিব পৰা গৈছে। হেণ্ডকাফ লাগিব এতিয়া প্ৰতিগৰাকী অবৈধ স্বামীৰ হাতত হেণ্ডকাফ লাগিব। নাবালিকাগৰাকীৰ পিতৃ মাতৃৰ হাতত হেণ্ডকাফ লাগিব। সমান্তৰালকৈ অবৈধ স্বামীগৰাকীৰ পিতৃ মাতৃৰ হাতত হেণ্ডকাফ লাগিব। কাজিগৰাকীৰ হাতত যিগৰাকী কাজিয়ে নিকাহখন পঢ়িবলৈ গৈছে তেওঁ চাব লাগিব। কাজি এগৰাকীৰ যথেষ্ট সন্মান থাকে। ইছলামত এগৰাকী কাজিৰ যথেষ্ট সন্মান থাকে। কাৰণ সেই কাজিগৰাকীক সাক্ষী কৰিয়েই কুবুল হে কুবুল হে কুবুল হে বুলি তিনিবাৰ কৈ তেওঁলোকে নিকাহখন সম্পন্ন কৰায়। গতিকে সেইগৰাকী কাজিৰ সন্মান আপুনি খেদালে নহ'ব। কাজিগৰাকীয়ে সেই সন্মান ৰক্ষা কৰিব লাগিব। কাজিগৰাকীয়ে নিকাহ এখন সম্পন্ন কৰিবলৈ আপোনাক মাতোতে কাজিগৰাকীয়ে সুধিব, প্ৰতিগৰাকী কাজিৰ বাবে আমি কৈ আছোঁ, কাজিগৰাকীয়ে সুধিব যে কইনাৰ বয়স কিমান হৈছে। কাজিগৰাকীয়ে যদি কম লয় কইনাৰ বয়স যে 16 বছৰ হৈছে বা তাতকৈ কম হৈ আছে বা 18 বছৰ হোৱাই নাই, তেনেহ'লে কাজিগৰাকীয়ে সেই নিকাহখন সম্পন্ন কৰিব নালাগে। এয়া সম্পূৰ্ণৰূপে বেআইনী। কাৰণ এতিয়া যিসকল কাজিয়ে এনেধৰণৰ নিকাহ সম্পন্ন কৰিলে তেওঁলোক এতিয়া বিপদত পৰা নাই জানো। তেওঁলোকৰ কি ভুল আছিল, তেওঁলোকে হয়তো গম নাপায় কইনাৰ বয়স কিমান হৈছে, যিহেতু পৰ্দাৰ আঁৰত লুকাই থাকে কইনাগৰাকী। গতিকে কাজিগৰাকীয়ে হয়তো গম নাপালে, নিকাখন কৰাই দিলে, কিন্তু এতিয়া বিপদত পৰিল কোন, কাজিগৰাকী এতিয়া বিপদত পৰিল কোন, এই পণ্ডিত পুৰোহিতসকল। মুঠৰ ওপৰত বিয়া সম্পন্ন হিন্দু বিয়া এখন কৰিবলৈ যোৱা পণ্ডিত পুৰোহিতসকল সাৱধান হওক। কইনাৰ বয়স সুধি ল'ব, তাৰ পাছতহে আপুনি বিয়াৰ মন্ত্ৰ মাতিবলৈ যাব। কাজিগৰাকী আপুনি সুধি ল'ব যে কইনাৰ বয়স কিমান হৈছে, মেয়েটাৰ বয়স কিমান সুধি ল'ব, আৰু যদিহে 18 বছৰ হৈছে তেতিয়াহে নিকাহটো কৰাব, আৰু যদিহে 18 বছৰ হোৱা নাই আপুনি কিন্তু বিপদত পৰি গ'ল। সমগ্ৰ ৰাজ্যৰ পণ্ডিত পুৰোহিত আৰু কাজি যিসকলে চাই আছে আমাক এই মুহূৰ্তত, সকলোৰে বাবে এই খবৰটো, আপোনালোকৰ হয়তো ভুল নাথাকিব, আপোনালোকে হয়তো নাজানিব কইনাৰ বয়স কিমান হৈছে কিমান নাই, কিন্তু যিহেতু বিয়াখন আপুনি কৰাই দিলে, সেই হিচাপত ভুলটো আপুনিও কৰিলে, অপৰাধটো আপুনিও কৰিলে, এতিয়া ধৰিছে কাজিসকলক আৰু এতিয়া জবাবদিহি হৈছে। এইকেইজন কাজি আমি দেখুৱাই আছোঁ, 16গৰাকীকৈ কাজি গ্ৰেপ্তাৰ হৈছে। মুঠৰ ওপৰত অবৈধ স্বামীৰ সমান্তৰালকৈ এতিয়া কাজিসকল গ্ৰেপ্তাৰ হ'ব। যিসকল কাজিয়ে নিকাহখন সম্পন্ন কৰাইছে আৰু যিসকল কাজিয়ে কণমানী নাবালিকাক বিয়াত বহুৱাইছে তেওঁলোকো এতিয়া গ্ৰেপ্তাৰ হ'বলগীয়া হৈছে। সমান্তৰালকৈ হিন্দু বিবাহ এখন সম্পন্ন কৰা পণ্ডিত পুৰোহিতো গ্ৰেপ্তাৰ হ'ব। আমি দেখুৱাইছোঁ এয়া শেহতীয়া দৃশ্যাংশ দেখিবলৈ পাইছে। ধুবুৰীত কিমান কাজি আছে, যিসকল কাজিয়ে নিকাহ সম্পন্ন কৰাইছে, নাবালিকাক বিয়া কৰাইছিল, তেওঁলোককো ধৰিব বুলি জানিব পৰা গৈছে। সমান্তৰালকৈ গোৱালপাৰাত ধৰা হ'ব, ধৰা হ'ব বৰপেটাত, বুথৰ ওপৰত নলবাৰী, বৰপেটা, কৰিমগঞ্জ, সকলোতে বৰ্তমান অবৈধ কাজি আৰু পুৰোহিতক ধৰা কাৰ্য অব্যাহত আছে। আৰক্ষীৰ হাতত এতিয়া অবৈধ স্বামীৰ সমান্তৰালকৈ লিষ্ট আছে কাজি পূজাৰীৰ। সেই বিয়াখনৰ লিষ্ট এতিয়া উলিয়াই লৈছে যে যিকেইজন অবৈধ স্বামী আছে তেওঁলোকৰ বিয়া কেইখন কোনে কোনে কৰাইছিল, সেই নাবালিকাগৰাকীৰ পিতৃ মাতৃ কোন, অবৈধ স্বামীগৰাকীৰ পিতৃ মাতৃ কোন, কাজি পূজাৰী কোন কোন আছে, যিকেইজনে
কুবুলহে বুলি কৈ তিনিবাৰ কুবুলহে বুলি কোৱাৰ পাছত এখন নিকাহ হৈ যায় হে নিকাহখন পঢ়িবলৈ যোৱা কাজীগৰা কি কোন ধৰা হৈছে এই দৰে এটা ইনফৰমেচন আছেলে যে গুটি হাইলাকান্দি ডিষ্ট্ৰিক্টৰ অল থানাৰ আণ্ডাৰত কিছুমান ফেক কাজিয়ে চাইল্ড মেৰিজটো কৰাই আছে সেই ইনফৰমেচনটো পাই কালি আমি এটা ৰাতি ড্ৰাইভ দিছিলোঁ সেইমতে আমি প্ৰায় সাতটা থানা এৰিয়া সব থানা এৰিয়াৰ পৰা টোটেল 16 ফেক কাজি আমি এপ্ৰিহেণ্ড কৰিছোঁ আজি আমি কোৰ্টত প্ৰডিউচ কৰিম কোৰ্টে প্ৰডিউচ কৰাৰ পিছত আমি ৰিমাণ্ডৰ কাৰণে লিখিছোঁ যদি দিয়ে আমি তেওঁলোকক ভালকৈ ইণ্টাৰগ্ৰেশ্যন কৰি এই গোটেই ৰেকেটটোত কোন কোন জড়িত আছে কোন কোন চাইল্ডক তেওঁলোকে ইলিগেলি বিয়া কৰাই দিছিল এই গোটেই কথাবোৰ আহিব সেইটো কাৰণে আমি ট্ৰাই কৰি আছোঁ টোটেল 16 ফেক কাজিৰ ভিতৰত ৰামনাথপুৰ 2 বিলাইপুৰ 2 লালা 6 কাটলিচেৰা 2 আৰু সদৰ থানা হাইলাকান্দি 2 আলগাপুৰ 2 আৰু পাঁচগ্ৰাম 1 টোটেল 16 কাজি কেতিয়ালৈকে আমি এৰেষ্ট কৰিছোঁ আমি চাই আছোঁ তেওঁলোকৰ পৰা এতিয়া বহুত ফেক ডকুমেণ্টছ আমি পাইছোঁ যিবিলাক ফেক ডকুমেণ্ট ইউজ কৰি তেওঁলোকে চাইল্ড মেৰিজবিলাক তেওঁলোকে কৰি আহিছিলে আমি চাইছোঁ আৰু তেওঁলোকক ইণ্টাৰগ্ৰেশ্যন কৰোঁতে আমি চাওঁ আৰু কোন কোন ইয়াত জড়িত আছে তেওঁলোকক কোনে এনকাৰেজ কৰি আছে এই গোটেই কথাবোৰ আহিব আমি চাইল্ড মেৰিজটো যাতে বৰ হাইলাকান্দিত একেবাৰে বন্ধ কৰিব পাৰি সেইকাৰণে আমি চেষ্টা কৰি আছোঁ এজ এ সেই গোটেই যিটো ড্ৰাইভ তাৰ পাৰ্ট হিচাপে আমি যোৱাকালি এটা ড্ৰাইভ আৰম্ভ কৰিছিলোঁ আৰু আহিব লগা দিনত ফেক কাজি এগেইনষ্টত একেধৰণৰ লগতে অভিযান থাকিব আৰু আইনগত ব্যৱস্থা চলি থাকিব।